জীৱনটো কিবা আচৰিত, ই যেন সঁচা মিছাৰ দমজাত, ঠিক যেন পুৱতি নিশাৰ দৰে আন্ধাৰ আৰু পোহৰৰ মাজত এটা মিঠা মিঠা লগা অনুভূতি, যেনিবা এটা সপোন। ভাল লগাবোৰ দি থাকত পালে সুখী আৰু নাপালে দুখী। ই যেন এখন বিস্তৃত মৰুভূমি, সুখৰ মৰীচিকাৰ সন্ধানত আমি আটাইয়ে তৃষ্ণাতুৰ। জীৱনটো যেন খেল, আন্ধাৰ আৰু পোহৰৰ, সুখ দুখ পোৱা নোপোৱাৰ পৰিৱৰ্তনশীল সময়ৰেখাৰ। সুখৰ পিছত দুখ, আনন্দৰ পিছত বিষাদ, আন্ধাৰৰ পিছত পোহৰ। সাৱটি ৰাখিব বিচাৰোঁ নিজৰ বুলি ভবা সকলোবোৰ, তথাপি পিছলি সৰে অকস্মাতে। ভাল লগা সময়বোৰো পাখি লগাই উৰি যায় পলকতে। ধৈৰ্যচ্যুত কৰি বিপদৰ ধুমুহা এদিন আঁতৰি বেয়া সপোন হৈ ৰৈ যায় স্মৃতিত। মায়াত আসক্ত মনত খেদি ফুৰে মৃত্যু নামৰ এটা ভয়ে। সকলো জানিও যেন নাজানো, সঁচাবোৰ মানি ল'ব নোখোজো। অভিলাষাৰ বিস্তৃত চাদৰ মেলি, অসন্তুষ্টিৰ দীঘলীয়া হিচাপ লিখি পাহৰি যাওঁ সময়ৰ সৈতে ৰূপ সলাই অভিনয় কৰা ৰংগমঞ্চৰ আমি যে খন্তেকীয়া ভাৱৰীয়া।